আকাশবাণী গুৱাহাটীৰ মহাবাহু প্ৰাসংগিক নমস্কাৰ শ্ৰোতাসকল, আজিৰ প্ৰাসংগিকলৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক লখিমপুৰ জিলাৰ আয়ুক্ত সুমিত সত্যৱানৰ সৈতে হোৱা এটি সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ লখিমপুৰৰ পৰা আমাৰ সংবাদদাতা হিমাত্ৰী দিহিঙীয়াৰ। মহোদয়, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ধন্যবাদ বাইদেউ। মহোদয়, আপোনালৈ এটি প্ৰথম আমাৰ প্ৰশ্ন হৈছে, লখিমপুৰ চহৰখন আপোনাৰ কেনে লাগিছে? লখিমপুৰ জিলাখন হিচাপতে বহুত ভাল এখন জিলা আছে। আমাৰ মানুহজন বহুত ভদ্ৰ আছে, সৰল আছে। ইমান মডাৰ্ণাইজেশ্যন আমাৰ ইয়াতে অহা নাই, কাৰণে আমি এতিয়াও মানে বহুতখিনি পুৰণা যেনেকুৱা আমাৰ সংস্কাৰ আছিলে, সংস্কৃতি আছিলে, সেইবিলাক আমাৰ মানুহৰ মাজত আমি আৰামতে পাব পাৰিম। এনেকুৱা মানে এটা বহুত ভাল আমাৰ ইয়াতে পৰিৱেশ এখন আছে থাকিবৰ কাৰণে, জীয়াইৰ কাৰণে। তো ইয়াৰ কাৰণে লখিমপুৰ জিলাখন এনে আমাক বহুত ভাল আৰু সৰল লাগিছে। চাকৰি কৰিবৰ কাৰণেও আৰু মানে দায়িত্ব পালন কৰিবৰ কাৰণেও ৰাইজে আমাক বহুত সহযোগ আগবঢ়াইছে। আপুনি যেতিয়া লখিমপুৰলৈ প্ৰথম আহিছিল, সেই সময়ত আপোনাৰ দৃষ্টিত লখিমপুৰখন কেনে আছিল? মই ইয়াৰ আগতে 2016 চনৰ পৰা মই অসমখনত আছোঁ। ইমান দিনৰ পৰা কেতিয়াও মই উত্তৰ পাৰে কাম কৰিব চান্স পোৱা নাছিলোঁ। যেতিয়া মই ইয়াতে আহিছিলোঁ তাৰ আগতে এটা মনোভাৱ আছিলে যে লখিমপুৰটো এটা বানপীড়িত অঞ্চল হ'ব, কানেক্টিভিটি ইছ্যু হ'ব, বহুত পিছপৰা অঞ্চল হ'ব। আৰু এই সময়ত যেতিয়া আহিছিলোঁ কোভিডো আছিলে, তো 2021-22 মে'ত মই জইন কৰিছিলোঁ। ছেকেণ্ড ৱেভ আমাৰ চলি আছিলে, ভেকচিনেশ্যন আৰম্ভ হ'বলৈ হৈছিলে এই সময়ত। তেতিয়া মনত এটা ভয় আছিল যে ইমান দূৰ আছে ড্ৰপবিলাক, ভেকচিনবিলাক আমাৰ ইয়াতে কেনেকৈ পাব, ৰাইজে কেনেকুৱা আছে। যদি ইমান বেকৱাৰ্ড ডিষ্ট্ৰিক্ট আছে তেতিয়া নিশ্চয় বেজী দিওঁতেও আমি মানে কিবা অসুবিধা ফেচ কৰিব পাৰিম নেকি, তো এইবিলাক ডাউট আমাৰ আছিলে। কিন্তু ইয়াতে অহাৰ পাছত মানে সেইবিলাক যিমান ৰুমাৰ্ছ আছিল বা মেথ আছিলে চব একেলগে ভাঙি গৈছিল। কাৰণ কানেক্টিভিটি ৱাইজতো লখিমপুৰ বহুত ভাল কানেক্টেড আছে। আমাৰ ফাংচনেল এয়াৰপৰ্ট এখন আছে, ট্ৰেইন আছে, হাইৱেখনৰ কণ্ডিশ্যনো এতিয়া বহুত ভাল হৈ গৈছে। তো যিখিনি পুৰণা ভ্ৰান্তি আছিলে যে কানেক্টিভিটি প্ৰব্লেম, বেকৱাৰ্ড এটা নন কানেক্টেড ডিষ্ট্ৰিক্ট আছে, এইবিলাক নাই। তো যিখিনি ইম্প্ৰেশ্যন লৈ মই মনত আছিলোঁ ইয়াতে আচলতে পোৱাৰ পাছত এই ইম্প্ৰেশ্যনবোৰ একেবাৰে মানে নাইকিয়া হৈ গৈছে। আপুনি লখিমপুৰখনক বহুত উন্নতিৰ পথত আগবঢ়াই নিবলৈ চেষ্টা কৰিছে। লখিমপুৰৰ সৰ্বাংগীন উন্নতিৰ বাবে আপুনি যিবোৰ পৰিকল্পনা হাতত লৈছে, সেইবোৰ কিমান দূৰ ফলপ্ৰসূ হোৱা যেন লাগিছে? মই যেতিয়া DC হিচাপতে জইন কৰিছোঁ এই সময়ত চৰকাৰ যিখন আছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ, তেওঁ বহুত বেছি স্কোপ নিদিয়ে মানে ইনোভেশ্যনৰ কাৰণে। কাৰণ চব কামবিলাক ইমান ধুনীয়াকৈ ৰাইজৰ যি লাগে এই হিচাপত আঁচনি বনাই কিনি দি দিয়া যায়। ইনোভেশ্যনৰ স্কোপ যদি লাগে আমি মানে প্ৰচেছত বা ফিল্ডত গৈ কিনি কেনেকুৱা ফ্লেক্সিবিলিটি ল'ব পাৰোঁ, বা আমাৰ গ্ৰাউণ্ডত যিজন মানুহ ডেলিভাৰ কৰি আছে যেনে লৰ্ড মণ্ডলে হওক বা GP ছেক্ৰেটাৰী, GRS, GPC সেইবিলাক যি মানে অফিচিয়েলছ আছে, তেওঁলোকে ৰাইজৰ মাজত ছাৰ্ভিচ ডেলিভাৰীৰ ক্ষেত্ৰত যিমান প্ৰফেচনেল হ'ব পাৰে, পাব্লিক ফ্ৰেণ্ডলি হ'ব পাৰে, এইটোৰ ওপৰতে আমি বেছিকৈ কামটো কৰিছোঁ। যিহেতু স্কীমবিলাক যোৱা 2-2.5 বছৰত বহুতখিনি নতুন স্কীমছ আহিছে, অৰুণোদয় নতুনকৈ উঠোৱা হৈছে, বসুন্ধৰাত আহিছে, ভূমিপুত্ৰ আহিছে, হেল্থৰ ক্ষেত্ৰতো আমি বহুতখিনি নতুন গভৰ্ণমেণ্টৰ স্কীম হাতত লোৱা হৈছে, PM আয়ুষ্মান কাৰ্ডৰ নিচিনা। তো বহুত বেছি স্কীমৰ অভাৱ বা তাতে ইনোভেশ্যনৰ কৰিবৰ কাৰণে স্কোপ এতিয়া নাই। আমি যিমানখিনি যেতিয়া CM ছাৰে DC কনফাৰেন্সবিলাক পাতি থাকে তাতে ফিডবেক দিলে, সেই হিচাপতে স্কীম পলিচি ফৰ্মুলেশ্যনবিলাকতো আমাৰ মানে সহায় হৈ আছে। মেক্সিমাম ইনোভেশ্যনছ বা কাম কৰিবৰ কাৰণে আমি গোটেই টীমক পাব্লিক ফ্ৰেণ্ডলি আৰু ডোৰ ষ্টেপত গৈ কিনি কাম আমি কৰিব লাগে, কেনেকুৱা সেইটোত আমি কৰিব পাৰোঁ, য'ত ৰাইজৰ মাজত আমাৰ গভৰ্ণমেণ্ট ছিষ্টেমত এটা নতুন বিশ্বাস আমি য'ত ডেভেলপ কৰিব পাৰোঁ, ইয়াৰ ওপৰতে আমি বেছিকৈ কাম কৰিছোঁ। আৰু ইয়াৰ আমি ৰিজাল্টো পাই আছোঁ। এতিয়া বসুন্ধৰাৰ ক্ষেত্ৰতো ৰাইজে আমাৰ জিলাখনত গোটেই ষ্টেটত চবতকৈ বেছি আমাৰ ইয়াতে এপ্লিকেশ্যন আমি পাবলৈ সক্ষম হৈছোঁ। ভূমিপুত্ৰৰ যি কাষ্ট চাৰ্টিফিকেট আছে ষ্টেটৰ ভিতৰত আমি 2nd নম্বৰত আছোঁ এপ্লিকেশ্যন পোৱাৰ ক্ষেত্ৰত। ঠিক তেনেধৰণে হেল্থৰো আমাৰ পাৰ্ফৰ্মেঞ্চ ষ্টেট ৱাইজ যদি আমি চাওঁ ডিষ্ট্ৰিক্টৰ ভিতৰত আমি মানে ওপৰতে পাৰ্ফৰ্মেঞ্চত চলি আছোঁ। তো মেক্সিমাম ভাগ আমাৰ ফ'কাছ আছিলে আমাৰ যি গভৰ্ণমেণ্টৰ এটা ৱেল ষ্টেবলিছড মেচিনাৰী আছে, সেই মেচিনাৰীখনক আমি কেনেকৈ ফাংচনেল কৰিব পাৰোঁ, তেওঁৰ পৰা ৰিপৰ্টিং কেনেকৈ ল'ব পাৰোঁ, আৰু আমাৰ গভৰ্ণমেণ্টৰ যিখিনি নিৰ্দেশ আছে সেই নিৰ্দেশখন আমাৰ গ্ৰাউণ্ড ফাংচনাৰীয়ে ঠিক তেনেধৰণে বুজিব লাগে আৰু তেওঁলোকে
ইমপ্লিমেন্টো তেনেধৰণে কৰিব লাগে। এটা পাব্লিক ফ্ৰেণ্ডলি গভৰ্ণমেণ্ট কৰিবৰ কাৰণে আমি বহুতখিনি ষ্টেপছ লৈছোঁ আৰু ইয়াৰ আমি ৰিজাল্টটো ফিল্ডত পাবলৈ সক্ষম হৈছোঁ। বৰ্তমান সময়ত অসম চৰকাৰৰ এটি সুন্দৰ পদক্ষেপ খেল মহাৰণ। এই মহাৰণত লখিমপুৰৰ যুৱ প্ৰজন্ম আৰু ৰাইজৰ ভূমিকা আপুনি কেনে পাইছে? লখিমপুৰত খেল মহাৰণক আমাৰ ৰাইজে বহুত ভালকে স্বাগতম জনাইছে, হাতত লোৱা হৈছে আঁচনিখন, আমাৰ ৰেজিষ্ট্ৰেশ্যনো ভালেমান হৈছে, কোনো GP0 ৰেজিষ্ট্ৰেশ্যনত আমাৰ নাই, প্ৰায় আমি 60,000 মান ৰেজিষ্টাৰ কৰিছোঁ খেলুৱৈসকলক। আৰু লখিমপুৰত এটা আগৰ পৰাই খেলুৱৈৰ কালচাৰ আছিলে আৰু সেই কালচাৰটো এতিয়া আমি টেলেণ্টবিলাকো, কিন্তু লখিমপুৰ যিহেতু আগতে কানেক্টিভিটি ৱাইজ প্ৰব্লেম আছিলে, মানুহে বৰ ডাঙৰ এস্পিৰেশ্যন কৰিব মানে চেষ্টা নকৰিলে, ইয়াৰ কাৰণে খেল মহাৰণে আমাক এটা বহুত ভাল সৌভাগ্য দিছে, যাৰ কাৰণে আমাৰ গাঁৱৰ পৰা আমি টেলেণ্টক আনি তেওঁলোকক আমি এক্সপ'জাৰ প্ৰথমতেতো দিবলৈ সক্ষম হৈ যাম। মানে কিছুমান বস্তু একেবাৰে চাৰ্টেইন আছে যে গাঁৱত যিজন ল'ৰাবিলাকে আজিলৈকে খেলাই নাই তেওঁলোকে মানে যেতিয়া গৈ কম্পিটিটিভ স্পৰ্টছত পাৰ্টিচিপেট কৰিব, নিজিকিলেও তেওঁলোকে এটা বস্তু দেখিব পাৰে যে জিকিবৰ কাৰণে বা যিজন শিকি আছে আমি মানে কম্পিট কাৰ লগত কৰিব লাগে, আমাৰ প্ৰতিযোগিতাটো আচলতে কেনেকুৱা মানুহৰ লগত হ'ব, সেইবিলাক বস্তু তেওঁ তেতিয়া বুজিব আৰু এটা নতুন কালচাৰ আহি যাব। স্পৰ্টছ মানে চিৰিয়াছলি লোৱা মানুহ আৰম্ভ কৰি দিব, এতিয়া মাত্ৰ খেল ধেমালি কৰি আছে, খেলক মানে চিৰিয়াছলি লোৱা আৰম্ভ কৰি দিব আৰু আমি প্ৰফেচনেল কেৰিয়াৰ স্পৰ্টছমেন নিশ্চয় আমি ইয়াৰ পৰা পাম। আমাৰ ডিষ্ট্ৰিক্টখনত স্পৰ্টছৰ আন্তঃগাঁথনিবিলাক বহুত ভাল আছে, এইটো মই ইয়াতে জইন নকৰা হেঁতেন মই গম নাপালোহেঁতেন, কিন্তু এতিয়া আপুনি যদি দেখে আমাৰ চাইৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, আমাৰ খেলো ইণ্ডিয়াত ষ্টেডিয়াম এখন এতিয়া বনিবলৈ কমপ্লিট হৈছে, ইনড'ৰ ষ্টেডিয়াম আমাৰ ইয়াতে ভাল আছে, নৰ্থ লখিমপুৰ ইউনিভাৰ্চিটিত যদি আমি চাওঁ এটা ভাল এথলেটিক ট্ৰেক ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডত আমাৰ ইয়াতে আছে, তো খেলুৱৈৰ কাৰণে আন্তঃগাঁথনি ভাল আছে। আমি মাত্ৰ এটা স্পিৰিট যিটো আছিলে এইটো আকৌ ৰিভাইটেলাইজ কৰিব লাগে, আকৌ উৎসাহিত কৰিব লাগে আৰু মানে খেল মহাৰণ আমাৰ জিলাখনৰ কাৰণে একেবাৰে এপ্ৰপ্ৰিয়েট টাইমত আহিছে, ইয়াৰ পৰা নতুন প্ৰজন্মই নিশ্চয় খেলক আকৌ চিৰিয়াছলি লোৱা আৰম্ভ কৰি দিব আৰু আমি বহুত আশাবাদী যে খেল মহাৰণত আমাৰ পাৰফৰ্মেঞ্চটো ভাল হ'বই। কিন্তু ইয়াৰ যিটো আফটাৰ ইফেক্টছ আছে যে এই বছৰ ভাল হোৱা নাই কিন্তু অহা বছৰটো মই কম্পিট কৰিম, এই বছৰ যিজনে জিকিছিলে তেইটো কেনেকুৱা খেলি আছিল ময়ো তেনেকুৱা খেলিবলৈ চেষ্টা কৰিম, সেইটোত মানে তেওঁলোকে নিশ্চয় চিৰিয়াছলি ল'ব আৰু অহা বছৰত আমাৰ পাৰফৰ্মেঞ্চ আগবাঢ়ি যাব, খেলৰ যিটো আমাৰ পৰিৱেশ আছে নিশ্চয় ইয়াৰ কাৰণে ধুনীয়া হ'ব। লখিমপুৰৰ উন্নতি আৰু বিকাশৰ বাবে আপুনি যিবোৰ পৰিকল্পনা হাতত লৈছে সেইবোৰ যাতে অনাগত দিনবোৰত ধাৰাবাহিকভাৱে চলি থাকে তাৰ বাবে আপোনাৰ নিজা কিবা পৰিকল্পনা আছে নেকি? লখিমপুৰৰ মানে বিকাশটো কেতিয়াও মানে ডেভেলপমেণ্ট অফিচাৰ চেণ্ট্ৰিক হ'ব নোৱাৰে, ডেভেলপমেণ্ট এটা ইক' চিষ্টেমৰ কথা আছে, ইয়াতে চৰকাৰী গেৰ চৰকাৰী চব মানুহৰ মানে এটা সহায় সহযোগিতা লাগিব। আমাৰ জিলাখনত এটা বহুত ভাল আমাৰ পৰিৱেশ আছে য'ত আমাৰ আউটচাইড গভৰ্ণমেণ্ট ছেটআপ বা আমাৰ পলিটিকেল ছেটআপ যেনেকুৱা আছে তেওঁলোকেও এটা মেচিউৰিটি মানে মই নাভাবিলোঁ ইমান মেচিয়'ৰ আমাৰ ৰাইজ আছে, যদি আমি কওঁ যে আইনটো এনেকুৱা আছে এনেকুৱাহে আমি কাম কৰিব পাৰিম তেতিয়া মানুহে বেয়া নাপায় আৰু আইনৰ ভিতৰত কেনেকৈ তেওঁলোকে নিজৰ কামটো আনিব পাৰে সেইটোৰ কাৰণে চেষ্টা আৰম্ভ কৰে। ব্যস্ততাৰ মাজত আমাক সময় দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। প্ৰাসংগিক শুনিলে আজিৰ অনুষ্ঠানটি প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী প্ৰাসংগিক শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একেই সময়তে। নমস্কাৰ।